আৰু ফ্ৰেন্স এই গুৱাহাটীৰ যেটো নতুন পার্ক আছে এই পার্কখনলৈ বহুত উৎসাহ লৈ আহিছিলোঁ বহুত আগ্ৰহ লৈ আহিছিলোঁ কিন্তু এই পার্কখনলৈ আহি বহুত বেয়া লাগিলে কাৰণ হাই ফ্ৰেন্স নমস্কাৰ এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল এতিয়া মই আছো গুৱাহাটী মহানগৰৰ এইখিনি খানাপাৰা আৰু খানাপাৰাৰ এইটো অভাৰব্ৰিজ এনেকৈ ওপৰেৰে গ'লে সোণাপুৰ যাব পাৰি আৰু এই অভাৰব্ৰিজৰ তলত এটা ধুনীয়া এটা গাৰ্ডেন আছে আৰু ইয়াতে ধুনীয়া ধুনীয়া কিছুমান চিত্ৰ অংকন কৰা আছে আৰু সেইবোৰ আপোনালোকক দেখুৱাই আছোঁ আৰু ইয়াৰ পৰা এতিয়া যাম এইফালে গুৱাহাটী চিটিৰ ভিতৰত যিটো হেংৰাবাৰীত নতুন পাৰ্ক আছে অমৃত উদ্যান সেই উদ্যানটো চাবলৈ গৈ আছোঁ তাৰ আগতে এই পাৰ্কটো ব্ৰিজটোৰ তলত থকা যিটো পাৰ্কটো ইমান ধুনীয়াকৈ বনাইছে এই পাৰ্কটো আপোনালোকক অলপ দেখুৱাই আছোঁ চাওক ইয়াত কি ধুনীয়া ধুনীয়া এইটো আমাৰ সুদাকণ্ঠ ভূপেন হাজৰিকাৰ এটা ইমান ধুনীয়া এটা তেওঁৰ চিত্ৰ অংকন কৰিছে আৰু ইয়াত তেওঁৰ কিছুমান ধুনীয়া ধুনীয়া কথা লিখা আছে আৰু দুয়োফালে এইফালে আৰু এই পেইণ্টিংটো চাওক এবাৰ পেইণ্টিংটো ইমান ধুনীয়া লাগিছে আৰু সেইফালেও আছে তাৰ সেইফালেও আছে আপোনালোকক দেখুৱাই আছোঁ এতিয়া এইটো পাৰত গৈ আছোঁ আৰু এইটো চাওক নাৰীৰ প্ৰতি সজাগতা সৃষ্টিৰ কাৰণে এইটো এটা প্ৰিণ্টিং ধুনীয়া প্ৰিণ্টিং নাৰীৰ দেহৰ প্ৰতি লালসা এৰি দিয়া আৰু এইফালে আৰু এটা প্ৰিণ্টিং আছে চাওক ইমান ধুনীয়া ধুনীয়া প্ৰিণ্টিংবোৰ বহুত ধুনীয়া লাগিছে চাই ইয়াৰে আৰ্টবোৰ কিন্তু খুবেই ধুনীয়া লাগিছে খুবেই চাই খুবেই তাৰমানে অভিভূত হৈ পৰিছোঁ ইয়াতে তেনেকৈ এই যিটো ফ্লাই অভাৰ আছে ফ্লাই অভাৰৰ এনেকুৱা ঠাইবোৰত প্ৰতিবোৰতে আৰ্ট লিখা আছে ধুনীয়া ধুনীয়া আৰ্ট আৰু এতিয়া আমি সেইটো পাৰে গৈ আছোঁ সেইটো পাৰে চাওক ইয়াত ধুনীয়া বাগিচা আছে আৰু ইয়াৰ ভিতৰতো যাব পাৰি এতিয়া ইয়াৰ ভিতৰত গৈ আছোঁ আৰু ইয়াৰ ভিতৰত এইফালে চাওক কোকিলকণ্ঠী লতা মংগেশকাৰৰ ধুনীয়া এটা ছবি যোনে আঁকিছে নহয় সঁচাকৈ বহুত ধুনীয়া লাগিছে আৰু ইয়াতে চাওক আমাৰ ভাৰতৰ ভাৰত বুলিয়ে নহয় পুৰা বিশ্ব ব্ৰহ্মাণ্ডক সুৰ কাকলি লতা মংগেশকাৰ তেওঁৰ ছবিটো ইমান ধুনীয়াকৈ আঁকিছে ইয়াত সঁচাকৈ এই পাৰ্কটোলৈ আহি নহয় খুবেই ভাল লাগিছে আগতে মই এই পাৰ্কটোলৈ কেতিয়াও অহা নাছিলোঁ আৰু আজি প্ৰথম আহিছোঁ এই পাৰ্কটোলৈ আৰু এই পাৰ্কটো খুবেই ধুনীয়া বনাইছে আৰু এইফালে ইয়াত তাৰমানে আপোনালোকে যদি আহে আহি ইয়াত কিছু সময় আপোনালোকে অতিবাহিতও কৰিব পাৰে তাৰে ধুনীয়া ব্যৱস্থা আছে আৰু এইফালে ধুনীয়া ধুনীয়া চিত্ৰ অংকন কৰা আছে আৰু এইফালে চাওক তো এই আৰ্টটো চাওক ইমান ধুনীয়াকৈ আঁকিছে এইটো আৰু এতিয়া এনেকৈ আমি সেইফালে গৈ আছোঁ এইফালে আৰু ধুনীয়া ধুনীয়া আৰ্ট আছে এইফালে চাওক এইফালে চাওক ফ্ৰেণ্ডছ সেইফালৰ যিটো খুঁটা আছে সেই খুঁটাত মোৰ এগৰাকী খুবেই জনপ্ৰিয় তেওঁৰ যিবিলাক মেলোডি গান আছে নহয় সেই মেলোডি গানবোৰ ইমান ধুনীয়া লাগে আৰু তেওঁৰ ধুনীয়া এটা ছবি অংকন কৰা আছে আৰু তেওঁৰ এটা খুবেই ধুনীয়া গান ডেউকা মাটিলৈ নামি অহা জনাত চাওক ইমান ধুনীয়াকৈ প্ৰিণ্ট কৰা আছে ফ্ৰেণ্ডছ ইয়াতে যিটো খানাপাৰা যিখিনি এইখিনি ঠাই এইখিনি আমি ধুনীয়াকৈ চালোঁ আৰু এতিয়া আমি ভিতৰত গৈ আছোঁ আৰু চাওক গুৱাহাটী মহানগৰত বেছিদিন হোৱা নাই এইবোৰ চাওক নতুন তাৰমানে আধুনিক ডিজাইনৰ ধৰণৰ ট্ৰাফিক লাইটবোৰ এইবোৰ লগোৱা আছে আৰু এতিয়া আমি এতিয়া ভিতৰত গৈ আছোঁ এইবোৰ চাওক আধুনিক ডিজাইনৰ বেছিদিন হোৱা নাই লগোৱা এনেকৈ এইবোৰ আছে এইফালে চিটি বাছটো ৰখি আছে আৰু চিটি বাছটোত আমি ধুনীয়াকৈ উঠি লওঁ আৰু ইয়াতে আমি চিটি বাছটোত উঠি ল'লোঁ আৰু এইফালে প্ৰায় খালী আছে চিটি বাছটো চিট ধুনীয়া কৰি পাই গৈছোঁ এইফালে সীমান্ত আছে আৰু এতিয়া আমি গৈ আছোঁ আৰু ফ্ৰেণ্ডছ এতিয়া আমি পাই গ'লোঁ দিছপুৰ ছুপাৰ মাৰ্কেট আৰু এইটো দিছপুৰ ছুপাৰ মাৰ্কেটৰ এইটো নতুন ফ্লাই অভাৰটো
হল অসমৰ সচিবালয় অসম সচিবালয় ইয়াত ইয়াত মন্ত্রী এমএলএ ইয়াতে থাকে এইটো সচিবালয় এতিয়া আমি গণেশগুৰিৰ পৰা এটো যেটো হেংৰাবাৰী পথ আছে এই পথেৰে আমি খোজকাঢ়ি গৈ আছো আৰু ইয়াৰ পৰা মোটামুটি 2 কিলোমিটাৰ মান যাব লাগিব 2 কিলোমিটাৰ মান যোৱাৰ পিছত আমি পাম অমৃত উদ্যান হেংৰাবাৰীৰ নতুন পার্কখন আৰু ফ্ৰেণ্ডছ ফাইনালি টিকেটখন কাটি ললো আৰু এতিয়া ভিতৰত প্ৰৱেশ কৰিম আৰু মোৰ লগত আজি হিমন্ত আছে হিমন্ত আৰু মোৰ দুৰে একেলগে আছে আৰু এতিয়া ভিতৰ যাব লগ আৰু ফ্ৰেণ্ডছ এই নতুন পার্কখনলৈ গুৱাহাটী নতুন পার্কখনলৈ ককা আৰু আইতা দুগৰাকী আহিছে ধুনিয়া কৈ কৰ পৰা আহিছে এটা আপোনালোকে ইয়াতে ঘৰ আৰু আপোনালোকে ঘৰৰ ওচৰৰ পার্কখন চাবলৈ আজি হে সময় পাইছে কত কিমান দূৰ দূৰ মানুহে আহি চাই গ'ল কিন্তু আমি আর ঘৰৰ মানুহ আহি ঘৰৰ কাখৰে ধুনিয়া ধুনিয়া চাব লাগে ঘৰৰ ওচৰৰ বস্তুবোৰ চাব লাগে লগ পাই ভাল লাগিল ককাও আহিছে ভাল লাগিল লগ পাই চাই আহক ধুনীয়া কৈ চাই আহক ধুনীয়া আৰু ফ্ৰেণ্ডছ এইখনেই অমৃত উদ্যান বহুত হেঁপালৈ বহুত আগ্ৰহলৈ এটা ধুনীয়া কণ্টেণ্ট আপোনালোকক দিম বুলি ভাবিছিলোঁ কিন্তু যিটো ভিডিঅ' বনোৱা নিষেধ কৰি দিলে উপায়তো নাই আৰু চৰকাৰৰ ফালৰ পৰা নিষেধাজ্ঞা আৰোপ কৰিছে আৰু ভিতৰত গ'লেও ধুনীয়াকৈ ঘূৰি পাকি চাই আহিলোঁ ভিতৰৰ পৰিৱেশ সকলোবোৰ ধুনীয়াই লাগিছে ফটো চেলফি টেলফি লৈ আহিলোঁ কিন্তু এটাই বেয়া লাগিছে ভিডিঅ' বনাব নোৱাৰিলোঁ কি কান্দি আৰু ফ্ৰেণ্ডছ এই গুৱাহাটীৰ যিটো নতুন পাৰ্ক আছে এই পাৰ্কখনলৈ বহুত উৎসাহ লৈ আহিছিলোঁ বহুত আগ্ৰহ লৈ আহিছিলোঁ কিন্তু এই পাৰ্কখনলৈ আহি বহুত বেয়া লাগিলে কাৰণ যোৱাকালিলৈকে ইয়াত ভিডিঅ' বনোৱাৰ অনুমতি আছিলে আৰু আজিৰ পৰা ভিডিঅ' বনোৱাৰ অনুমতি নোহোৱা কৰি দিছে মানে অনুমতি নাই ভিতৰত ভিডিঅ' বনোৱাৰ সেইকাৰণে বেয়া লাগিছে মই যোৱাকালি আহিছিলোঁ কিছুমানে ভিডিঅ' বনাই আছিলে আৰু যদি আপোনালোকে যদি এতিয়া এই অমৃত উদ্যানখনলৈ ভিডিঅ' বনাম বুলি যদি আহে তেনেহ'লে আপোনালোকৰ সেই আশাটো এতিয়া নিৰাশ হ'ব অ' ভাই হিমন্ত কেনেকুৱা লাগিল ইয়াত আহি ভালেই লাগিল কিন্তু এই উদ্যানখন চাম বুলি ভাবিছিলোঁ কাৰণ এই উদ্যানখন এটা ব্যতিক্ৰম প্ৰয়াসেৰে নিৰ্মাণ কৰা হৈছে আপোনালোকে জানে ভাৰত কেতিয়া স্বাধীন হৈছিল 1947 চনত ভাৰত স্বাধীন হওঁতে যিসকল মহান ব্যক্তিয়ে তেওঁলোকৰ প্ৰাণ আহুতি দি স্বাধীনতা আমাক দি থৈ গ'ল নৰ্থ ইষ্টৰ সেই মহান ব্যক্তি 8গৰাকীয়ে প্ৰতিমূৰ্তি ইয়াত স্থাপন কৰি উদ্যানখন নিৰ্মাণ কৰা হৈছে কিন্তু আৰু দুখৰ বিষয়টো এইটোৱে হ'ল যে আমি ভিতৰত ভিডিঅ' বনাই আপোনালোকক ধুনীয়াকৈ দেখুৱাব নোৱাৰিলোঁ আমাৰ বেড লাকটো এইটোৱে যোৱাকালিলৈ ইয়াত ভিডিঅ' বনাব দিছিল কিন্তু আজি ভিডিঅ' বনাব কৰিছে সেইকাৰণে আজি গুটি যাব লগা হ'ল আৰু আপোনালোকে আহিব পাৰিব ফটো উঠাই এলাও আছে কিন্তু ভিডিঅ' বনোৱা বন্ধ কৰি দিছে